নমস্কাৰ বন্ধুসকল, জি টেকনিকেল ফাৰ্মিং ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ 1 নম্বৰ গাহৰি ফাৰ্মখন আপোনাক দেখুৱাইছোঁ। এয়া চাই লওক, এয়া এইখিনি ইয়ৰ্কশ্বায়াৰ আৰু হেম্পশ্বায়াৰ হয়। টোটেল 11জনী আছে। এইজনী নিজৰ খাতিকে ৰাখিছোঁ, মানে নিজৰ খাতিকে এইজনী গোটেইকেইজনী মাইকী হয়। মাইকী গাহৰি এইকেইজনী মাইকী গাহৰি পোৱালি হয়। বুজিছ? হা এজনী হেম্পশ্বায়াৰ এজনী ইয়ৰ্কশ্বায়াৰ মাক হয়। প্ৰেগনেণ্ট হৈছে, 50 দিন হৈছে, 15 ডেজ হৈছে। এই দুজনী ইয়ৰ্কশ্বায়াৰ আৰু হেম্পশ্বায়াৰ হ'ল খাচী। তাৰপিছত আৰু এইফালে মাক এজনী আছে, পোৱালি দিছিলে। মাকজনী টোটেল 9টা পোৱালি দিছে, 5টা মতা আৰু 4জনী মাইকী। এনেকুৱা হৈছে জনাব। ভিডিঅ'টো যদি ভাল লাগিছে সাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। মা লাগে ক'ত? এইফালে দুজনী ইয়ৰ্কশ্বায়াৰ আছে। ইয়ৰ্কশ্বায়াৰ প্ৰেগনেণ্ট হৈছে, 2 মাহ হ'ল, 16 ডেজ, 2 মাহ কেইদিনমান পাৰ হৈছে। চাইডত ইয়ৰ্কশ্বায়াৰ হয়। এনেকুৱা হৈছে জনাব। এই চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব এটা কৰি দিব। আৰামছে দে তোক মা লাগে। এই 3টা খাচী হয়, বাকী এটাটো হয় বুৰ হয়। এটা 3টা খাচী, এটা বুৰ হেম্পশ্বায়াৰ হয়। কতিয়া হাৰামি আহিছে মিছিলে কি হ'ল দাদা? এইকেইটা খাওঁতে থাকে, অকল খোৱা ধান্দাই হয় এইকেইটা।